হাই কি খবৰ আপোনালোকৰ ভালনে আশা কৰোঁ আপোনালোক ভালে আছে মই এটা ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ মই আজি বনাব লৈছোঁ মূলা আচাৰ এয়া মই মূলাখিনি ধুই লৈছিলোঁ এতিয়া মই এখিনি এনেদৰে কাটি লৈছোঁ বাকলিখিনি প্ৰথমে চুচি মেলি এনেদৰে মিহি মিহিকৈ কাটি লৈছোঁ এখিনি কাটি মেলি হৈ গ'ল এতিয়া মই ৰ'দত অকণমান শুকুৱাই আনোগৈ বেছি দেৰি নুশুকাওঁ আৰু এইফালে মই টাৱাখনতে লৈছোঁ চব গুটি পাঁচফোৰণ আৰু মিঠি গুটি এইখিনি এতিয়া মই তেল নিদিয়াকৈ শুকানকৈ ফ্ৰাই কৰি লওঁ গেছটো এটা মিডিয়াম কৰি পিনি এইখিনি ভাজি আছোঁ এইখিনি ফ্ৰাই কৰি মেলি হৈ গ'ল এতিয়া মই এইখিনি মিক্সিত পেচি আনোগৈ আৰু সেই একেখন টাৱাতে মই দি লৈছোঁ সৰিয়হৰ তেল অকণমান তেলখিনি গৰম কৰি মেলি হৈ গ'ল মই এতিয়া ৰ'দৰ পৰা এইখিনি লৈ আহিলোঁ এতিয়া মই ইয়াতে দি লৈছোঁ নিমখ জলকীয়া গুড়ি আৰু হালধি অকণমান দি লৈছোঁ আৰু মিক্সিত পিচি লোৱা চব গুটি পাঁচফোৰণবিলাকো দি লৈছোঁ এই গোটেইখিনি এতিয়া মই হাতেৰে ভালদৰে মিক্স কৰি মেলি ল'ম আপোনালোকে বাৰু মূলা আচাৰ খাই নাখায় খাবলৈ কিন্তু ভাল লাগে দেই আচাৰটো বনায়ো ভাল লাগে খাবলৈও বেছি ভাল লাগে এইখিনি মিক্স কৰি পিনি হৈ গ'ল এতিয়া মই তেলখিনি দি লৈছোঁ তেলখিনি একেবাৰে দি দিয়া নাই অলপ অলপকৈ দিছোঁ তেলখিনি দিয়াৰ পাছতে মই আকৌ এইখিনি ভালদৰে মিক্স কৰি ল'ম মই এতিয়া গোটেইখিনি তেল দি ল'লোঁ এতিয়া মই প্লেট এখনতে বীজ জলকীয়া এটা কাটি লৈছিলোঁ বীজ জলকীয়াখিনি দিয়াৰ পাছতে মই এইখিনি ভালদৰে মিক্স কৰি পিনি লৈছোঁ আৰু এয়া মূলা আচাৰখিনি হৈ গ'ল যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব এতিয়া মই বয়ামত ভৰাই মেলি ৰ'দত দি লওঁগৈ